নমস্কাৰ বন্ধুসকল, বন্ধুসকল, আজি এটা নতুন ভিডিঅ'লৈ মই আপোনালোকৰ মাজলৈ আহিছোঁ। এইটো আমাৰ নতুন চেনেল হয় ষ্টাডি ইণ্ডিয়া। ইয়াত জি কে সম্পৰ্কে সকলো কুৱেশ্যন এনচাৰ আমি ডিছকাছ কৰোঁ। যদি আপুনি চেনেলটো নতুন কৰিছে, চেনেলটো ছাবস্ক্ৰাইব কৰিব, বেল আইকনটো প্ৰেছ কৰি দিব আৰু ভিডিঅ'টো ভালকৈ লাইক কৰি দিব। ইতিমধ্যে আপোনালোকে গম পাইছে অসম চৰকাৰৰ 40,000 বিভাগৰ 40,000টামান পদ খালী হৈ আছে। তো তাত বিভিন্ন বাছনি পৰীক্ষা হ'ব। তো নৱেম্বৰৰ ইয়াৰ বাছনি পৰীক্ষা তথা ইয়াৰ এপইণ্টমেণ্ট দিয়াৰ কথা আছে। তো এতিয়ালৈকে পৰীক্ষা হোৱা নাই। তো পৰীক্ষা বাছনি পৰীক্ষা হ'ব। তো তাত বিভিন্ন ধৰণৰ কুৱেশ্যন এনচাৰ আহিব। তো আমি সেই বিষয়ে আজি আলোচনা কৰিম। যোৱাকালি মই এটা ইকনমিক্সৰ অৰ্থনীতিৰ ভিডিঅ' এটা আপলোড দিছোঁ। তো আজিও এটা নতুন ভিডিঅ' আপলোড দিম, আপোনালোকে চাব। ভিডিঅ'টো শেষলৈ চাব, স্কিপ নকৰাকৈ। প্ৰথম কুৱেশ্যনটো, সাক্ষৰতাৰ হাৰ নিৰ্ণয় কৰোঁতে তলৰ কোনটো চামত গণনা কৰা হয়? ইয়াত যিকেইটা কলা চিন দিয়া আছে এইকেইটা কুৱেশ্যন আৰু যিকেইটা নীলা চিন দিয়া যাব বা সেউজীয়া চিহিত সেইকেইটা হ'ব এনচাৰ। অপশ্যনটো ইয়াত দিয়া আছে 6 বছৰৰ ওপৰৰ শিশুৰ পৰা, 7 বছৰৰ ওপৰৰ শিশুৰ পৰা, 8 বছৰৰ ওপৰৰ শিশুৰ পৰা আৰু 9 বছৰৰ ওপৰৰ শিশুৰ পৰা। তো ইয়াৰ শুদ্ধ উত্তৰ কোনটো হ'ব? সাক্ষৰতাৰ হাৰৰ নিৰ্ণয় কৰোঁতে তলত কোনটো চামত গণনা কৰা হয়? অপশ্যন দিয়া আছে, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব খ, 7 বছৰৰ ওপৰৰ শিশুৰ পৰা। ঠিক আছে, এইটো মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ 2। তলৰ কোনটো ভূমি সংস্কাৰৰ ব্যৱস্থা নহয়? অপশ্যন দিয়া আছে, অপশ্যন এ মধ্যস্থত বিলোপাধন, অপশ্যন বি ৰায়তী স্বত্বৰ সংস্কাৰ, অপশ্যন চি জি চৰিত কৃষি মাটিৰ একত্ৰীকৰণ আৰু অপশ্যন ডিটো দিয়া আছে মহলা বাৰী প্ৰথা প্ৰৱৰ্তন। তো ইয়াৰ শুদ্ধ উত্তৰ কোনটো হ'ব? শুদ্ধ উত্তৰটো হ'ব অপশ্যন ঘ, মহলা বাৰী প্ৰথা প্ৰৱৰ্তন। এইটো মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এই কুৱেশ্যনটো অলৰেডি দুবাৰ আহি গৈছে। যিসকলে বেংকৰ এক্সাম দিছে, IBPS বা বেংকৰ, তেওঁলোকে এই কুৱেশ্যনটো অলৰেডি দেখা পাইছিল। এতিয়া কুৱেশ্যন নম্বৰ 3, এইটো সুধিছে তুলনামূলকভাৱে ভাৰতৰ তলৰ কোনজন গণনাকাৰীৰ জাতীয় আহাৰ হিচাপে অধিক বিজ্ঞানসন্মত আছিল? অপশ্যন এ দাদাভাই নাওৰুজী, অপশ্যন বি উইলিয়ান দীঘলী, অপশ্যন চি ফিনডিলি, অপশ্যন ডি ভি কে আৰ ভি রাও। শুদ্ধ উত্তৰটো হ'ব অপশ্যন ঘৰটো, মানে ডিটো, ভি কে আৰ ভি রাও। এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এই কুৱেশ্যনটো অলৰেডি আহি গৈছে দুবাৰকৈ। DRDOৰ যিসকলে এক্সাম দিছে তাত এই কুৱেশ্যনটো অলৰেডি তেওঁলোকে দেখা পাইছে। এতিয়া কুৱেশ্যন নম্বৰ 4, এইটোত সুধিছে জাতীয় আয় গণনা কৰোঁতে তলৰ কোনটো পদ্ধতিৰ সহায় লোৱা হয়? তাৰমানে জাতীয় আয় গণনা কৰোঁতে তলৰ কোনটো পদ্ধতিত সহায় লোৱা হয়? অপশ্যন এ উৎপাদন পদ্ধতি, অপশ্যন বি আয় পদ্ধতি, অপশ্যন চি ফিনডেল, অপশ্যন চি ভি কে আৰ ভি রাও। শুদ্ধ উত্তৰটো হ'ব ঘৰটো, ভি কে আৰ ভি রাও। অপশ্যন এ উৎপাদন পদ্ধতি, অপশ্যন বি আয় পদ্ধতি, ব্যয় পদ্ধতি আৰু ওপৰত এটাও নহয়। কোনটো হ'ব? এটাও নহয় হ'ব। জাতীয় গণনা কৰোঁতে এই যিকেইটা পদ্ধতি দিয়া আছে, উৎপাদন পদ্ধতি, আয় পদ্ধতি, ব্যয় পদ্ধতি, ওপৰত এটাও নহয়। শুদ্ধ উত্তৰটো হ'ব ঘটোৱা, ওপৰত এটাও নহয়, কাৰণ জাতীয় আয় গণনা কৰোঁতে এই তিনিটা পদ্ধতি ব্যৱহাৰ কৰা নহয়। এতিয়া কুৱেশ্যন নম্বৰ 5, এইটোত সুধিছে তলৰ কোনটো আন্তৰ্জাতিক সংস্থা নহয়? IMF, WTO, NEC, NABD। এইটো কোনটো শুদ্ধ উত্তৰ হ'ব? আন্তৰ্জাতিক সংস্থা নহয়, তলৰ কোনটো আন্তৰ্জাতিক সংস্থা নহয়? এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এইটো গ নম্বৰটো হ'ব, মানে চি, ইয়াত ক খ বুলি দিয়া আছে পৰীক্ষাত, ABC বুলি থাকিব। NEC এটা আন্তৰ্জাতিক সংস্থা নহয়। এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ 6, বৰ্তমান সময়ত কোনখন পঞ্চবাৰ্ষিক পৰিকল্পনা চলি আছে? অপশ্যন এ দশম পঞ্চবাৰ্ষিক পৰিকল্পনা, একাদশ পঞ্চবাৰ্ষিক পৰিকল্পনা, দ্বাদশ পঞ্চবাৰ্ষিক পৰিকল্পনা আৰু ত্ৰয়োদশ পঞ্চবাৰ্ষিক পৰিকল্পনা। শুদ্ধ উত্তৰটো হ'ব চি, গ নম্বৰটো, দ্বাদশ পঞ্চবাৰ্ষিক পৰিকল্পনা। এইটো মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ 7, অন্তৰ্দেশীয় জলপথ প্ৰাধিকীকৰণ গঠন হয় কিমান চনত? অপশ্যন এ 1980, 1981, 1983 আৰু 1986। শুদ্ধ উত্তৰটো হ'ব অপশ্যন ঘটো, অপশ্যন ঘটো। আপোনালোকে চাব পাৰে, অপশ্যন ঘয়ে শুদ্ধ উত্তৰ,
ছিয়াশী চনত এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন হয়। এই কোৱেশ্যনটো অলৰেডি ফৰেষ্ট ডিপাৰ্টমেণ্টতো আহিছে আৰু বিভিন্ন অসমৰ যিবিলাক পি ডব্লিউ ডি বা ডি আৰ ডি অ'ৰ এক্সামতো এইটো আহিছে, ডি আৰ ডি অ'টো চেণ্ট্ৰেলৰ, তো তাত এই এক্সামটো আহিছে 1986 চনত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব, এতিয়া আহিছোঁ কোৱেশ্যন নম্বৰ 7। এইটো সুধিছে দ্য প্লেনেট ইকনমিক ফৰ ইণ্ডিয়া গ্ৰন্থৰ ৰচক কোন, প্লেনেট ইকনমিক ফৰ ইণ্ডিয়াৰ গ্ৰন্থৰ ৰচক কোন। অপশ্যন এ জৱাহৰলাল নেহৰু, এন এন ৰাও, পি চি মহালম্বিক আৰু এম বিশ্বেশ্বৰাই। শুদ্ধটো কোনটো হ'ব, শুদ্ধ উত্তৰটো হ'ব ঘটো এম বিশ্বেশ্বৰাও। এইটো মোষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন হয়। এতিয়া আছে কোৱেশ্যন নম্বৰ 9। এইটো সুধিছে বোম্বাই প্লেন মানে মুম্বাই প্লেন যুগুত কৰা হৈছিল, মুম্বাই প্লেন কিমান চন যুগুত কৰা হৈছিল, 1943, 1945, 1947 আৰু 1950, এই তিনি চাৰিটা ভিতৰত কোন চনত মুম্বাই প্লেন যুগুত কৰা হৈছিল। এই কোৱেশ্যনটো অলৰেডি ফৰেষ্ট ডিপাৰ্টমেণ্টত আহি গৈছে, তো এই কোৱেশ্যনটো চোৱাটো খুব দৰকাৰী, যিটো আহি গৈছে এবাৰ অহাৰ আৰু সম্ভাৱনা আছে। বোম্বে প্লেন যুগুত কৰা হৈছিল কিমান চনত, অপশ্যন ক নম্বৰটো, অপশ্যন এ 1943, 1943 চনত। এতিয়া আহিছোঁ নেক্সট পেজৰ কোৱেশ্যনলৈ। এইটো সুধিছে জনতাৰ পৰিকল্পনা পিপলছ প্লেন, প্লেনৰ লগত কোনজন অৰ্থনীতিবিদ জড়িত, এম বিশ্বেশ্বৰাও, পি চি মহালম্বিক, এন এন ৰাও, এটাও নহয়। এই তিনিটাৰ ভিতৰত কোনটো, এই চাৰিটাৰ ভিতৰত কোনটো জনতাৰ পৰিকল্পনাৰ লগত জড়িত, এইটো মোষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন হয় যিসকলে বেংকৰ এক্সাম দিছে, এক্সাম দিব। এই শুদ্ধ উত্তৰটো হ'ব, শুদ্ধ উত্তৰটো হ'ব গটো, এন এন ৰাও। এইটো মোষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন হয়, এইটো চাই থৈ দিব, পাৰিলে নোট কৰি ৰাখিব। এতিয়া এইটো তলৰ কোৱেশ্যন, পৰিকল্পনা আয়োগ গঠন কৰা হৈছিল 1945, 1947, 1950 আৰু 1951 কোন চনত পৰিকল্পনা আয়োগ গঠন কৰা হৈছিল, গ নম্বৰটো হ'ব 1950 চনত। ঠিক আছে, এইটো এই কোৱেশ্যনটো অলৰেডি আহিয়ে থাকে যিকোনো এক্সামত, পি ডব্লিউ ডিটো এই কোৱেশ্যনটো দেখা পোৱা গৈছিল। এতিয়া আহিছোঁ তলৰ কোৱেশ্যন, পৰিকল্পনা আয়োগৰ সভাপতি হৈছে দেশ, অপশ্যন এ ৰাষ্ট্ৰপতি, অপশ্যন বি প্ৰধানমন্ত্ৰী, অপশ্যন চি বিত্তমন্ত্ৰী, অপশ্যন ডি এটাও নহয়। এতিয়া কোনটো শুদ্ধ উত্তৰটো হ'ব, শুদ্ধ উত্তৰটো হ'ব প্ৰধানমন্ত্ৰী, পৰিকল্পনা আয়োগৰ সভাপতি প্ৰধানমন্ত্ৰীয়ে। তো ইয়াত মই টিক চিনডেল দি দিলোঁ আপোনালোকে বুজি পোৱাৰ কাৰণে। এতিয়া আহিছোঁ নেক্সট কোৱেশ্যন, পৰিকল্পনাৰ খচৰাত চূড়ান্ত অনুমোদন জনাই, পৰিকল্পনাৰ খচৰাত কোনে চূড়ান্ত অনুমোদন জনায়, শেষ অনুমোদন, অপশ্যন এ ৰাষ্ট্ৰপতি, অপশ্যন বি প্ৰধানমন্ত্ৰী, অপশ্যন চি পৰিকল্পনা আয়োগ, অপশ্যন ডি ৰাষ্ট্ৰীয় উন্নয়ন পৰিষদ। শুদ্ধ উত্তৰটো হ'ব খ, ৰাষ্ট্ৰীয় উন্নয়ন পৰিষদে পৰিকল্পনা খচৰাত চূড়ান্ত অনুমোদন জনায়। এতিয়া আহিছোঁ নেক্সট কোৱেশ্যন, পঞ্চবাৰ্ষিক পৰিকল্পনাত কোনটো খণ্ডত অগ্ৰাধিকাৰ দিয়া হৈছে, উদ্যোগ খণ্ড, যাতায়াত, কৃষি, এটাও নহয়। শুদ্ধ উত্তৰটো কোনটো হ'ব, পঞ্চবাৰ্ষিক পৰিকল্পনাই কোনটো খণ্ডত অগ্ৰাধিকাৰ মানে গুৰুত্ব দিয়ে, শুদ্ধ উত্তৰটো হ'ব গ কৃষি, পঞ্চবাৰ্ষিক পৰিকল্পনাই কৃষিৰ ওপৰত অধিক গুৰুত্ব দিয়ে। এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন হয়, এই কোৱেশ্যনটো অলৰেডি এবাৰ আসাম পুলিচত আহি গৈছে, গতিকে যিসকলে আসাম পুলিচৰ এক্সাম দিব তেওঁলোকৰ কাৰণে এই কোৱেশ্যনটো গুৰুত্বপূৰ্ণ। এই কোৱেশ্যনটো অতি গুৰুত্বপূৰ্ণ, কৃষিখণ্ড হ'ব এইটো। নেক্সটটো কোৱেশ্যনটো মই এইটো নেক্সট তলতো দিলে কোনো কথা নাই, এইটো কৃষিখণ্ডই হ'ব, পঞ্চায়ত পৰিকল্পনা কোনটো খণ্ডৰ লগত কোনটো খণ্ডৰ অগ্ৰাধিকাৰ দিয়া হৈছিল, কৃষিখণ্ড। এই তলৰটো সুধিছে কোনখন পৰিকল্পনাৰ সঠিক সময়ত আৰম্ভ হোৱা নাছিল, তৃতীয়, চতুৰ্থ, পঞ্চম, ষষ্ঠ। শুদ্ধ উত্তৰটো হ'ব খ, চতুৰ্থ। ঠিক আছে, কোনখন পৰিকল্পনা সঠিক সময়ত আৰম্ভ হোৱা নাছিল, এইটো হ'ব চতুৰ্থ। এতিয়া আহিছোঁ নেক্সটটো, পৰিকল্পনাৰ বান্ধ বা বন্ধ বা বিৰতি দিন, প্লেন হলিডেজ আছিল 1964 পৰা 1969, 1956 পৰা 1961 আৰু 1970 পৰা 1976, আৰু দ্বিতীয়টো মানে ঘ নম্বৰটো এটাও নহয়। কোনটো হ'ব, শুদ্ধ উত্তৰটো হ'ব কটো, এ 1964 পৰা 1969, 1964 পৰা 1969ত বিৰতিৰ দিন মানে প্লেন হলিডে, পৰিকল্পনা বান্ধ বন্ধ।
নেক্সট হৈছে খাদ্য কৰ্ম আৰু উৎপাদনশীলতা মূল শ্লোগান আছিল দেশ পঞ্চবাৰ্ষিক পৰিকল্পনা ষষ্ঠম পৰিকল্পনা সপ্তম পৰিকল্পনাৰ এটাও নহয় কোনটো হ'ব ইয়াৰে পঞ্চবাৰ্ষিক পৰি খাদ্য কৰ্ম আৰু উৎপাদনশীলতা মূল শ্লোগান আছিল কোনটো আছিল ইয়াৰে এইটো মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় শুদ্ধ উত্তৰটো হ'ব সপ্তম পৰিকল্পনা ঠিক আছে এই কুৱেশ্যনটো ভাল ধৰণে চাব এতিয়া নেক্সট কুৱেশ্যন এইটোত সুধিছে ৰাষ্ট্ৰীয় গ্ৰাম্য কাৰ্যসূচী NREP গ্ৰহণ কৰা হৈছিল দেশ অপশ্যন এ দ্বিতীয় পৰিকল্পনা তৃতীয় পৰিকল্পনা পঞ্চম পৰিকল্পনা আৰু ষষ্ঠম পৰিকল্পনা কোনটো পৰিকল্পনাত ৰাষ্ট্ৰীয় গ্ৰাম্য নিয়োগ আঁচনি NREP গ্ৰহণ কৰা হৈছিল কোনটো পৰিকল্পনাত শুদ্ধ উত্তৰটো হ'ব কোনটো হ'ব ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ষষ্ঠ পৰিকল্পনা এইটো মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এই কুৱেশ্যনটো পাৰিলে নোট কৰি ৰাখিব আপোনালোকে এতিয়া নেক্সট কুৱেশ্যন তলৰ কোনখন ৰাষ্ট্ৰ SAARC সদস্য নহয় মানে চাৰ্চৰ সদস্য নহয় ভাৰত নেপাল আফগানিস্তান চীন শুদ্ধ উত্তৰটো দ্বিতীয়টো হ'ব মানে ঘ নম্বৰটো চীন চাৰ্চৰ সদস্য নহয় এইটো মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় তো আজিলৈ ভিডিঅ'টো এইখিনিয়ে যদি ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু যদি আপোনালোকক যিকে সম্পৰ্কীয় ভিডিঅ' লাগে তেনেহ'লে আমাৰ চেনেলটো ওপৰৰ যি তিনিটা আই বটন আছে তাত ক্লিক কৰি দিব এবাৰ বা ভিডিঅ' চেনেলটোত টাচত ক্লিক কৰি দিব তো চেনেলটোৰ ভিতৰত লৈ যাব আৰু তাত বিভিন্ন ধৰণৰ জিকেৰ ভিডিঅ' আপোনালোকে পাই যাব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব আৰু নিজৰ বন্ধু বান্ধৱীসকলৰ সৈতে শ্বেয়াৰ নিশ্চয় কৰিব তো আজিলৈ এইখিনি জয় আই অসম